হয় ভগৰুৎকপ ভগালী বিহুৰ আজি উৰুকা আৰু এই মুহূৰ্তত মই উপস্থিত আছো গোৱালপাৰা চহৰৰ যি পাইকাৰী মাছৰ বজাৰত এই পাইকাৰী মাছৰ বজাৰ দেখা গৈছে ৰাতিপুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে মাছ কিনিবলৈ গ্ৰাহকৰ লাইন নিছিকা ভিৰ পৰিলক্ষিত হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো গোৱালপাৰা চহৰৰ যি মাছৰ বজাৰৰ পৰা দেখুৱাই আছো কিয়নো আজি ভগৰুৎকপ ভগালী বিহু সকলোৱে নিশাৰ ভাগত পৰিয়ালৰ সৈতে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে এনেধৰণৰ মাছ ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত আমি দেখুৱাইছোঁ বিভিন্ন ধৰণৰ মাছেৰে ভৰি পৰিছে ইলিছ ভকুৱা ৰৌ বিভিন্ন ধৰণৰ মাছেৰে ভৰি পৰা পৰিলক্ষিত হৈছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি মাছৰ বজাৰৰ পৰা দেখুৱাইছে এনেধৰণৰ বিভিন্ন ধৰণৰ মাছেৰে ভৰি তাৰ কি কি মাছ আছে কি কি মাছ আছে বিকেট বিকেট ৰূপকাতলা ৰৌ চিতল চিতল আহিছে চিতল আহিছে আমি দেখুৱাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ ধৰণৰ যি গ্ৰাহকৰ লাইন নিছিকা ভিৰ হোৱা পৰিলক্ষিত হৈছে কিয়নো আজি ভগৰুৎকপ ভগালী বিহুৰ উৰুকা উৰুকাৰ নিশা সকলোৱে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে ৰাতিপুৱাই দেখা গৈছে ধৰণৰ মাছ ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এই গোৱালপাৰা পাইকাৰী বজাৰত এনেধৰণৰ প্ৰতি বছৰে যি উৰুকাৰ নিশা এনেধৰণৰ যি লগে ভাগে এসাঁজ খোৱাৰ বাবে মাছেৰে ভৰি পৰা পৰিলক্ষিত হয় কিছু দাদা কি কি মাছ আছে মোৰ এতিয়া ৰৌ আৰু ভকুৱা ভকুৱা 3 কিলো চাইজ 250 টকা আৰু 160 টকা 2 কিলো চাইজ মাছ কিনিলে কিনা নাই এই ভাবি আছো আৰু মাছ কিনিব এই চিতল মাছে ভাবি আছো উৰুকা ভালকে খাব অঁ ভালকে খাম আমি ডাঙৰ ডাঙৰ মাছ ওলাইছে অলপ ফ্ৰেছ মাছ পাই আছো সেইকাৰণে নিজে আহিছোঁ অলপ আহিছে 6:30 আহিছোঁ ধন্যবাদ আমি দেখুৱাইছোঁ চিতল মাছেৰে ভৰি পৰিছে গোৱালপাৰা চহৰত যি বজাৰ কিয়নো আজি ভগৰুৎকপ ভগালী বিহুৰ উৰুকা উৰুকাৰ নিশা সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ বাবে দেখা গৈছে এনেধৰণৰ মাছ মাছ ক্ৰয় কৰিব সকলোৱে ডাঙৰ মাছটো ক্ৰয় কৰিবলৈ এনেধৰণৰ ভিৰ কৰা পৰিলক্ষিত হৈছে কিয়নো আজি ভগৰুৎকপ ভগালী বিহুৰ উৰুকা উৰুকাৰ নিশা সকলোৱে লগে ভাগে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে দেখা গৈছে এনেধৰণৰ বিভিন্ন ধৰণৰ মাছ ইয়াত আমি দেখুৱাই আছোঁ এনেধৰণৰ ৰৌ চিতল ভকুৱা আজি বিভিন্ন ধৰণৰ মাছেৰে পৰা ভৰি পৰা পৰিলক্ষিত হৈছে পুৱাৰে পৰা দেখা গৈছে এই গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ পাইকাৰীৰ যি বজাৰৰ দৃশ্য আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে এনেধৰণৰ কিয়নো আজি ভগৰুৎকপ ভগালী বিহুৰ উৰুকা উৰুকাৰ নিশা পৰিয়ালৰ সৈতে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে দেখা গৈছে বজাৰত পুৱাৰে পৰা ভিৰ কৰিছে গ্ৰাহকসকলে ডাঙৰ মাছটো ক্ৰয় কৰিবলৈ এনেধৰণৰ ভিৰ কৰা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ মই পুনৰ কৈছোঁ আজি ভগৰুৎকপ ভগালী বিহুৰ উৰুকা উৰুকাৰ নিশা সকলোৱে তৃপ্তিৰে এসাঁজ খোৱাৰ বাবে গোৱালপাৰা মাছৰ বজাৰত দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ লাইন নিছিকা ভিৰ হয় Hay 300, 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 hay